آج اسی تناظر میں جامعہ اعصام دار الحدیث میں ایک دعا کی محفل کا اہتمام کیا گیا، اور خاص طور سے اس وقت دھوپ گرمی کی بڑی شدت ہے اور کسان پانی کے لیے تڑپ رہے ہیں، تو ان دونوں چیزوں کو سامنے رکھتے ہوئے آج دعا کی محفل کا اہتمام کیا گیا، اور آج جے نگر مدرسے میں پوری دنیا کے لیے اور خاص طور سے ہندوستان کے لیے اور اس سے بھی زیادہ خاص بارش کے لیے سب مل جل کر کے الحاء و زاری کے ساتھ اور بہت ہی دل سوزی کے ساتھ دعا کی گئی. اللہ ہماری دعاؤں کو سب کے حق میں قبول فرمائے اور ہمارے ملک میں امن و امان قائم فرمائے، اور لوگوں کو جہاں جہاں بارش کی ضرورت ہے اللہ تعالیٰ اس کو اپنی رحمت سے نوازے اور اپنے فضل و کرم سے بارش عنایت فرمائے. 20 তারিখ আহিন মাহৰ 3 তারিখ, কিন্তু যি অৱস্থাত বৰ্তমানে গৰম বৃদ্ধি পাইছে, সেই গৰমত আমি ব্যৱসায় বাণিজ্য কৰিব নোৱাৰা হৈছোঁ. আনকি ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰা অৱস্থা হৈছে. বহুত মানুহ বেমাৰত অসুস্থ হৈ আছে, আৰু আনকি বয়োজ্যেষ্ঠ মানুহ বৃদ্ধ মানুহবিলাকো বিছনাত মানে শুই আছে. আনকি কাৰেণ্টৰ অসুবিধা থকাৰ কাৰণে কিছুমান মানুহে গছৰ ছাঁত জিৰণি ল'ব লগা হৈছে, তথাপিও মানুহে শান্তিৰে থাকিব নোৱাৰা হৈছে. বিশেষকৈ আজি প্ৰায় মোৰ বয়স অনুপাতে 55 বছৰ হ'ল, কিন্তু এনেকুৱা গৰম পোৱা নাই. এটা সময়তো আমাৰ চৰকাৰী নিয়মমতে জুলাই মাহত চামান বিকাশন গৰমৰ বন্ধ ঘোষণা কৰা হয় বা দিয়া হয়, কিন্তু তাতকৈ যেন আৰু দ্বিগুণ গৰমৰ প্ৰকোপ বৰ্তমানে চলি আছে. এই অৱস্থাত যেন ল'ৰা ছোৱালীয়ে স্কুলত পঢ়া শুনা কৰি আৰু ভাল ৰিজাল্ট কৰিব তাৰ কোনো নিশ্চয়তা নাই. গতিকে ভগৱানৰ ওচৰত আমি সকলোৱে প্ৰাৰ্থনা কৰোঁ আৰু আমাক এই গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ বাবে এটা সুব্যৱস্থা কৰি দিয়ে।